শ্রদ্ধাৰ ছাৰ বাইদেউসকল, নিষ্ঠা 3.0 FLNৰ যি ট্ৰেইনিং চলি আছে, সেই ট্ৰেইনিঙত আপোনালোকে আপোনালোকৰ নাম কেনেকৈ ৰেজিষ্টাৰ কৰিব আৰু কেনেকৈ ট্ৰেইনিংটো ল'ব লাগে সেই বিষয়ে আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম। আপোনালোকে এই ভিডিঅ'টো চালেই নিষ্ঠা 3.0 FLNত নিজৰ নাম ৰেজিষ্টাৰ কৰিব পাৰিব আৰু ট্ৰেইনিঙো কৰিব পাৰিব, আৰু ইয়াৰ পৰা আপোনালোকে নিজৰ নিজৰ চাৰ্টিফিকেটো ডাউনলোড কৰিব পাৰিব। গতিকে আহক আমি এই ভিডিঅ'টোত কেনেকৈ ৰেজিষ্টাৰ কৰিব লাগে সেই বিষয়ে আলোচনা কৰোঁ। আপোনালোকে এটা কথা নিশ্চয় গম পাইছে যে এই নিষ্ঠা ট্ৰেইনিংটো দীক্ষা এপছৰ জৰিয়তে হৈ আছে। গতিকে আমি নিষ্ঠা ট্ৰেইনিঙত আমাৰ নাম ভৰ্তি কৰিবৰ বাবে প্ৰথমে আমি দীক্ষা যি মোবাইল এপ্লিকেশ্যন আছে সেইটো আমি ডাউনলোড কৰিব লাগিব। সেইটো কাৰণে আপোনালোকে প্ৰথমতে গুগল প্লে ষ্ট'ৰত যাব, তাৰপিছত দীক্ষা বুলি চাৰ্চ কৰিব আৰু তেতিয়া দীক্ষা এপছটো পাব আৰু তাক ইনষ্টল কৰি ল'ব। দীক্ষা এপছটো অ'পেন কৰাৰ পিছতে আপোনালোকে এই মেনুখন পাব আৰু ইয়াত আপোনালোকে এই ইংলিছত ছিলেক্ট কৰিব, কৰি তলত কণ্টিনিউ কৰিব। তাৰপিছত আহিব কণ্টেণ্ট এজ, আপোনালোকে ইয়াত কি ধৰণে আপোনালোকে দীক্ষা এপছটো খুলিছে তাৰ ওপৰত আহিব, আপোনালোকে ইয়াত টিচাৰটো ছিলেক্ট কৰিব। তাৰপিছতে আহিব আপোনালোকৰ ছিলেক্ট বোৰ্ড, আপোনালোকে বোৰ্ড ছিলেক্ট কৰিব। এই ছিলেক্ট বোৰ্ডত টাচ কৰিলে আপোনালোকৰ সোঁফালে মেনুখন আহিব আৰু তাত ষ্টেট আসাম বুলি আছে, তাত ক্লিক কৰিব, তাৰপিছত ছাবমিট কৰিব। তাৰপিছতে আহিব আপোনালোকৰ ছিলেক্ট মিডিয়াম, এই মিডিয়ামটো আপোনালোকে ইংলিছ দিব, তাৰপিছত ছাবমিট কৰিব। তাৰপিছত আহিব ক্লাছটো ছিলেক্ট কৰিবলৈ আহিব, ইয়াত আপোনালোকে আদাৰ্ছত ক্লিক কৰি ছাবমিট কৰিব। তাৰপিছত আপোনালোকে এই মেনুখন পাব আৰু ইয়াত আপোনালোকে এই কাৰ্চন দেখুওৱা ঠাইখিনিত, মানে য'ত তিনিটা লাছ আছে তাত আপোনালোকে ছিলেক্ট কৰিব আৰু তাক ছিলেক্ট কৰাৰ পিছতে এই পেজটো পাব আপোনালোকে। ইয়াত দেখিব যে শেষৰ ফালে লগইন বুলি আছে আৰু এই লগইনত ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকে এই পেজটো পাব, এই পেজটোত চাব লগইন উইথ দীক্ষা বুলি আছে আৰু তাৰ তলত সৰুকৈ ৰেজিষ্টাৰ হিয়েৰ বুলি আছে ৰঙা ঘৰটোৰ মাজত, আৰু তলত আৰু এটা আছে ছাইন ইন উইথ গুগল, আপুনি গুগলত থৈ দিও ছাইন ইন কৰিব পাৰে। কিন্তু পৰাপক্ষত আপোনালোকে ৰেজিষ্টাৰ কৰিব, গুগলত ছাইন ইন কৰিলে আৰু কেইবাটাও প্ৰচেছ পিছলৈ বাঢ়ি যায়। গতিকে আপোনালোকে ইয়াত ৰেজিষ্টাৰ হিয়েৰ বুলি যিটো আছে তাত ক্লিক কৰিব, এই অপশ্যনখিনি আহিব। প্ৰথমতে আপোনালোকে যিটো জন্মৰ চনটো ছিলেক্ট কৰিব লাগিব, আপোনালোকে তাত টাচ কৰি পেলাই আপোনালোকৰ জন্ম চনটো ক্লিক কৰিব। তাৰপিছতে নামটো কিন্তু অকণমান সাৱধানে লিখিব, কাৰণ ইয়াত নামটো যদি ভুল হয় তেতিয়াহ'লে আপোনালোকে চাৰ্টিফিকেটখন পাওঁতেও সেই নামটো ভুলকৈ আহিব। তাৰপিছতে আছে মোবাইল নাম্বাৰ, ইমেইল দুইটা আছে, আপোনালোকে মোবাইল নাম্বাৰ ক্লিক কৰি পেলাই তলত আপোনালোকে মোবাইল নাম্বাৰটো দিব। তাৰপিছত আপোনালোকে ইয়াত পাছৱৰ্ড পাব, ইয়াত আপোনালোকে এটা নিজে পাছৱৰ্ড ক্ৰিয়েট কৰিব, মানে ইয়াত আপোনালোকে এটা পাছৱৰ্ড নিজে বনাই ল'ব। আৰু পাছৱৰ্ডটোত আপোনালোকে এটলিষ্ট এটা কেপিটেল লেটাৰ আৰু এটা চিম্বল, মানে আপোনালোকে কীবোৰ্ডত থাকিব এট এন এনেকুৱা কিছুমান চিম্বল আছে, তাৰ ভিতৰত আপোনালোকে এটা দিব আৰু কেইটামান সংখ্যা দিব আৰু স্মল লেটাৰটো দুটামান আখৰ দিব আৰু অতি কমেও 8টা কেৰেক্টাৰ হ'ব লাগিব। তাৰপিছতে কনফাৰ্ম পাছৱৰ্ড আছে, আপোনালোকে তাত সেই পাছৱৰ্ডটো আকৌ এবাৰ দি তাক কনফাৰ্ম কৰিব। তাৰপিছতে এইখিনিতে আৰু এটা বস্তু আছে যে আই আণ্ডাৰষ্টেণ্ড এণ্ড একচেপ্ট দ্য দীক্ষা টাৰ্মছ অফ ইউজ, আপোনালোকে ইয়াত সৰু ঘৰটো আপোনালোকে ক্লিক কৰিব, ইয়াত ৰাইট চিন ওলাব, তাৰপিছত আপোনালোকে ৰেজিষ্টাৰটোত ক্লিক কৰিব। পাছৱৰ্ডটো কেনেকুৱা হ'ব পাৰে ইয়াত আপোনালোকক এটা মডেল দেখুৱাই দিয়া হৈছে, আপোনালোকে চাই লওক। এক্সাম্পল এটা দি দিছোঁ, যেনে এপুল APPLE এইটো কেপিটেল লেটাৰ দিয়া হৈছে, তাৰপিছত @1234, আপোনালোকে এনেধৰণে পাছৱৰ্ডটো আপোনালোকে বনাব। তাৰপিছত ছাবমিট কৰাৰ পিছত আপোনালোকৰ মোবাইল নাম্বাৰ যিটো দিছিলে মোবাইল নাম্বাৰটো এটা OTP যাব আৰু সেই OTPটো আপোনালোকে এণ্টাৰ কৰিব লাগিব। বা কেতিয়াবা আপোনালোকে মোবাইল নাম্বাৰ এণ্টাৰ কৰাৰ পিছত তাত মোবাইল নাম্বাৰটো ভেৰিফাই কৰিবলৈ এটা অপশ্যন আহে আৰু সেই ভেৰিফাইটোৰ অপশ্যনত আপোনালোকে ক্লিক কৰিব আৰু তাত কিছুমান আপোনালোকে ফটো আহে কেতিয়াবা, এই ফটোবিলাকত আপোনাৰ ওপৰত অপশ্যনত লিখি দিব কি ফটো ছিলেক্ট কৰিব লাগে, আপোনালোকে সেই ফটোখিনি ছিলেক্ট কৰিব, কৰি পেলাই ভেৰিফাই কৰিব, তেতিয়া
তাতে আপোনালোকৰ মোবাইল নম্বৰটো ভেৰিফাই হৈ যাব তেতিয়া তাত ভেৰিফাই হলে এটা আপোনালোকৰ ওটিপি প্ৰয়োজন নহব ইয়াৰ পিছত আপোনালোকে যি মানে এই পেজটো পাব চুজ কন্টেন্ট প্ৰিফাৰেন্স ইয়াতে আপোনালোকে ষ্টেট ডিষ্ট্ৰিক্ট ব্লক ক্লাষ্টাৰ আৰু স্কুল ইয়াতে আপোনালোকৰ সকলো ছিলেক্ট কৰিব পাৰিব আৰু ছিলেক্ট কৰাৰ পিছত আপোনালোকে ছাবমিট কৰিব সাবমিট কৰাৰ পিছতে আপোনালোকে মেইন পেজটো পাবহি যিটো প্ৰথমতে পাইছিলে আৰু কিবা কাৰণে যদি মেইন পেজটো পোৱা নাই তেতিয়াহ'লে আপোনালোকে ওপৰত যি কাৰ্চন থাকিব ওলোটাকৈ যিডাল কাৰ্চন থাকিব বেক কৰা চিনটো সেই বেক কৰা চিনটোত বেক কৰি দিব তেতিয়া আপোনালোকে এই পেজটো পাবহি আৰু এই পেজটোত চাওক সোঁফালে তলত এটা মানুহৰ চিম্বল আছে সেই চিম্বলটোত ক্লিক কৰিব এইটো প্ৰফাইল বুলি কয় আপোনালোকে সেই প্ৰফাইলটোত ক্লিক কৰিব প্ৰফাইলত ক্লিক কৰাৰ পিছত আপোনালোকে এই পেজটো পাব ইয়াত দেখিছেনে এডিট বুলি অপশ্যন এটা আছে ইয়াত এডিট বুলি এটা নহয় আচলতে দুটা অপশ্যন থাকিব ওপৰত এটা থাকিব আৰু তলতো এটা থাকিব গতিকে আপোনালোকে এই এডিট অপশ্যনত যাব যিকেইটা অপশ্যন আছে যদি নাম লিখিবলৈ আছে নাম লিখি দিব তাৰপিছত ৰোলটো হ'ব টিচাৰ ষ্টেটটো নিজৰ ষ্টেটটো আসাম দিব ডিষ্ট্ৰিক্টখন আপুনি ছিলেক্ট কৰিব ব্লকটো ছিলেক্ট কৰিব ক্লাষ্টাৰ ছিলেক্ট কৰিব আৰু স্কুল ছিলেক্ট কৰিব তাৰপিছত ছাবমিট কৰিব তাৰপিছতে আপোনালোকে আকৌ এবাৰ সেই প্ৰফাইলত ক্লিক কৰিব তাৰপিছত আপোনালোকে নেক্সট আৰু এটা এডিট পাব আগৰ এডিটটোৰ তলত আৰু এটা থাকিব সেই এডিটটোত আপোনালোকে ক্লিক কৰিব আৰু আপোনালোকে যিখিনি এক্সট্ৰা ডিয়াৰ আছে সেইখিনি মেণ্ডেটৰীখিনি আপোনালোকে ফিল আপ কৰিব তাৰপিছত ছেভ কৰিব ইয়াত আপোনালোকে ছাবজেক্টটো দিব চি পি ডি বুলি দিব আৰু ক্লাছত দিব আদাৰ আৰু মিডিয়ামটো ইংলিছ দিব ইয়াৰ পিছত আপোনালোকে এই দুই নম্বৰ এডিটটোৰ তলতে যিটো ছাবমিট ডিটেইলছ বুলি আছে তাত আপোনালোকে সেইটো ছাবমিটটো ক্লিক কৰি দিব আৰু তাৰপিছত এই পেজটো পাব আৰু ইয়াত আপোনালোকে নিজৰ টিচাৰ্চ আইডিটো আপোনালোকে ভৰাই দিব পাৰে তাৰপিছত মোবাইল নম্বৰটো আপোনালোকে আগত ভৰোৱা থাকিলে ইয়াত ওলাই যাব আৰু তাৰপিছতে আই এগ্ৰি কৰিব তাৰপিছত ছাবমিট কৰিব আৰু ইয়াৰ পিছত আপোনালোকে আকৌ এই প্ৰফাইলত ক্লিক কৰিব তাৰপিছত আপোনালোকে লাষ্টত চাব যে আপোনালোকৰ মোবাইল নাম্বাৰ আৰু মেইল আই ডি গোটেইকেইটা আছেনে নাই বা যদি আপোনালোকৰ মোবাইল নাম্বাৰ আছে আৰু যদি মেইলো আছে তেতিয়াহ'লে আপোনালোকে মেইলটো এণ্টাৰ কৰিব পাৰিব আৰু যদি আপোনালোকে মেইল আগতেই দিয়া আছে বা আগতেই আছে তেতিয়াহ'লে আপোনালোকে তাত মোবাইল নাম্বাৰটো এড কৰিব পাৰিব আৰু এড কৰাৰ পিছত আপোনালোকে ইয়াত যেতিয়া আপুনি ছাবমিট কৰিব তেতিয়া কিন্তু আপোনালোকৰ মোবাইল নম্বৰ বা মেইলত এটা অ' টি পি যাব আৰু যদি আপোনালোকৰ মেইলটো খুলিব নোৱাৰে তেতিয়াহ'লে ইয়াত মেইল আপোনালোকে এড কৰিব নোৱাৰিব কাৰণ আপোনাৰ মেইলত এটা অ' টি পি যাব আৰু সেই অ' টি পিটো মেইলৰ পৰা উলিয়াই ইয়াত এণ্টাৰ কৰাৰ পিছতহে আপোনাৰ ইমেইলটো ভেৰিফাই হ'ব অ' টি পিটো আহিব এনেকৈ মেছেজটো যাব আপোনালোকে মোবাইলত যিটো অ' টি পি আহে সেই অ' টি পিটো ইয়াত ছাবমিট কৰিব এতিয়া আপোনালোকে আকৌ মেইন পেজটোলৈ আহক ইয়াৰ পিছত আপোনালোকে লেটাষ্ট নোট ক্লিক কৰিব আৰু তাত ক্লিক কৰাৰ পিছত এই পেজটো পাব আৰু এই পেজটোত আপোনালোকে এইখিনি এনেকৈ ফিল আপ কৰিব ছিলেক্ট বোৰ্ড ছিলেক্ট মিডিয়াম গ্ৰেড যি কেইটামান থাকিবই যিকেইটা বাকী থাকে সেইকেইটা দি দিব ছিলেক্ট কণ্টেণ্ট টাইম কোৰ্চ বুলি দি দিব তাৰপিছত ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত আপোনালোকে এই পেজটো পাব আৰু এই পেজটো চাই ল'ব এই পেজটোত আপোনালোকে চি মোৰ কণ্টেণ্ট যিটো আছে তাত আপোনালোকে দুবাৰ ক্লিক কৰিব এই পেজটো পাব এই পেজটোত চাওক সোঁফালে চি মোৰ কণ্টেণ্ট বুলি আছে আপুনি চি মোৰ কণ্টেণ্টত আপুনি দুবাৰ ক্লিক কৰিব দুবাৰ ক্লিক কৰাৰ পিছত ইয়াত যিটো ছাবজেক্ট দিয়া আছে এ এছ এছ চি চি কাৰিকুলাম এণ্ড ইনক্লুচিভ ক্লাছৰুম সেই ছাবজেক্টটো পাব আৰু তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত এই পেজটো আহিব কিন্তু এই পেজটোত আপোনালোকৰ জইন কোৰ্চ বুলি নাথাকে আপোনালোকে ইয়াত আপোনালোকে নো পেজ এভেইলেবল বুলিহে থাকিব গতিকে আপোনালোকে এইখিনি পোৱালৈকে আপোনালোকে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হ'ল ইয়াৰ পিছত আপোনালোকে জইন কোৰ্চ কৰিবৰ কাৰণে মেইন পেজটোলৈ যাব লাগিব আপোনালোকে এই পেজটোত গৈ সোঁফালে যিটো চাৰ্চ বুটন আছে আপোনালোকে সেইটোত ক্লিক কৰিব কৰি লৈ আপোনালোকে তাত লিখিব এ এছ স্পেচ এফ এল এন বুলি লিখিব লিখাৰ পিছত আপোনালোকে চাৰ্চ কৰিব আৰু তেতিয়া আপোনালোকৰ কোৰ্চ আহিব আৰু তেতিয়া আপোনালোকে সেই কোৰ্চটো জইন কৰিব পাৰিব আৰু তাৰপিছত আপোনালোকে কোৰ্চটো কমপ্লিট কৰাৰ পিছত চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিব আৰু এইটো কেনেকৈ কোৰ্চত জইন কৰিব লাগে সেই বিষয়ে মোৰ অন্য এটা ভিডিঅ'ত বনাই থোৱা আছে গতিকে সেই ভিডিঅ'ৰ লিংকটো মই ইয়াৰ ডেছ দি দিম আপোনালোকে সেইটো চাই কেনেকৈ জইন কৰিব লাগে সেই কথাখিনি জানি ল'ব পাৰিব দীক্ষা এপছত
নিষ্ঠা রেজিষ্ট্রেশন কেনেকৈ কৰিব লাগে আপোনালোকে ইতিমধ্যে ভিডিওটো চাই কম পাইছে আৰু যদি কিবা অসুবিধা থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব যদি ভিডিওটো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব আৰু লগতে শেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো আপোনালোকে এতিয়াও সাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আজিলৈ আহোঁ ধন্যবাদ